हेलो एवरीवन আজি মই এই খৰিচাৰ দুবিধ আচাৰ প্ৰস্তুত কৰিলোঁ আপোনালোকৰ যদি ভাল লাগে লাইক শেয়াৰ কমেন্ট কৰিব আৰু লগতে সাবস্ক্ৰাইব কৰিব আচাৰ বনাবৰ বাবে খৰিচাখিনি অকমান ৰ'দত দি ল'ব লাগিব হেহে মই এয়া চেপি দিছোঁ পুৰা চেপি এয়া এখন ট্ৰে লৈ মই ইয়াত ৰ'দত দিবৰ বাবে ৰাখি দিছোঁ লগতে কেইটামান এ ভোট জলকীয়া লৈছোঁ আৰু কেইটামান এ নহৰু আৰু কণ জলকীয়া লৈছোঁ আৰু এই গুটেখিনি মই ৰ'দত ভালদৰে শুকুৱাই লম এই খৰিচাখিনি ভালদৰে চেপি লোৱা হৈ গ'ল এতিয়া শুকা ৰ'দত মই দিনটোৰ বাবে ৰাখি দিম আৰু এই ৰখি যোৱা পানীখিনি মই পেলাই নিদু এইখিনি আমি দালিত বা যিকোনো তৰকাৰীত টেঙা দি খাব পাৰিম এদিন ৰ'দত দিয়াৰ পাছত মোৰ খৰিচাখিনি এই আচাৰ থবৰ বাবে ৰেডি হৈ গ'ল এতিয়া মই মছলাখিনি ঠিক কৰি লম এয়া মই গেছৰ ওপৰত এখন পেন পাতি দিছোঁ আৰু গেছৰ ফ্লেমটো অন কৰি দিছোঁ 2 চামুচ মই এয়া ধনিয়া দিছোঁ 1 চামুচ মই এয়া জিৰা দিছোঁ আৰু আধা চামুচ মই এয়া মেথি গুটি দিছোঁ আৰু সৰু চামুচেৰে 1 চামুচ মই কলা জিৰা দিছোঁ আৰু মছলাখিনি ফুটি নাযাবৰ বাবে মই অলপ নিমখ দিছোঁ তেতিয়া আমাৰ মছলাখিনি জ্বলি নাযায় এতিয়া এইখিনি মই ভালদৰে ভাজি ল'ম বেছি কলা কৰি নাভাজো অলপ ভাজিম গোন্ধটো অহালৈকে মই এইখিনি ভাজি ল'ম নিমখ দি দিলে আমাৰ মছলাখিনি জ্বলি নাযায় আৰু বেছিকৈ নুফুটে শেষত মই 2 চামুচ বগা সৰিয়হ দিছোঁ এই আমাৰ মছলাখিনি ভজা হৈ গ'ল এতিয়া এইখিনি মই মিক্সিত গ্ৰাইণ্ড কৰি ল'ম ঠাণ্ডা হোৱালৈকে অলপ টাইম থৈ দিছোঁ মছলাখিনি ঠাণ্ডা হোৱাত মই এয়া মিক্সি জাৰ এটা লৈছোঁ আৰু এইখিনি গ্ৰাইণ্ড কৰি ল'ম এই আমাৰ মছলাখিনি ৰেডি হৈ গ'ল মই এইখিনি বেছি মিহি কৰা নাই কিয়নো মই আচাৰত বেছি মিহি নকৰোঁ পেন পাতি লৈ ইয়াত তেলখিনি গৰম কৰি ল'ম ইয়াত পেনখন গৰম হোৱাত মই মিঠাতেলখিনি দি দিছোঁ আচাৰত যিমানখিনি তেল দিম এই গোটেইখিনি মই ইয়াতে দি লৈছোঁ তেলখিনি গৰম হৈ গ'ল এতিয়া মই ইয়াতে 1 চামুচ এয়া হালধি গুড়ি দি দিছোঁ আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ এতিয়া এটা বাতি লৈ মই খৰিচাখিনি বাতিটোত দি দিছোঁ ইয়াত মই এয়া আধা নহৰু দি দিছোঁ আৰু কণ জলকীয়াকেইটা দি দিছোঁ আৰু সৰু সৰু এয়া জলকীয়াকেইটা মই গোটাকৈ দিছোঁ আৰু আধা মই এয়া নুশুকুৱাকৈ যিখিনি খৰিচা থৈছিলোঁ সেইখিনি আচাৰ বনাম তাৰ বাবে এইখিনি ৰাখি দিছোঁ এতিয়া মই কালাৰৰ বাবে অকণমান এয়া ৰেড চিলি পাউডাৰ দিছোঁ আৰু এই মছলাখিনি অলপ দিছোঁ মই এয়া আৰু ইয়াতে অলপ মই নিমখ দিছোঁ এতিয়া গৰম কৰি থোৱা মিঠাতেলখিনি মই ইয়াতে দি দিম এতিয়া এইখিনি মই ভালদৰে এয়া তল ওপৰকৈ লৰাই দিম এয়া মোৰ আচাৰখিনি ৰেডি হৈ গ'ল এতিয়া মই এটা চিচাৰৰ বটল লৈছোঁ এইটো ভালদৰে গৰম পানীত ধুই মই ৰ'দত শুকুৱাই লৈছোঁ এতিয়া এইখিনি মই ইয়াতে ভৰাই দিম এয়া মোৰ আচাৰখিনি ভৰোৱা হৈ গ'ল এতিয়া কাষত লাগি থকাখিনি মই এয়া মোহাৰি দিছোঁ ভালকৈ চাফাকৈ নহ'লে আমাৰ কাষত লাগি থাকিলে এইখিনি ভেঁকুৰ হোৱাৰ চান্স থাকে এতিয়া এইখিনি মই ঢাকন মাৰি থৈ দিম 3-4 দিনমান এইখিনি ভালদৰে ৰ'দত দিব লাগিব তাৰপিছত আমাৰ আচাৰখিনি খাবৰ বাবে ৰেডি হৈ যাব যিখিনি খৰিচা মই এয়া কেঁচাকৈ থৈ দিছিলোঁ ৰ'দত শুকোৱা নাই এইখিনিও মই আচাৰ থ'ম কিন্তু এইখিনিত মই কোনো মছলা এড নকৰোঁ এইখিনি মই অকল নিমখ হালধি আৰু তেলেৰে থৈ দিম এইখিনিত মই মাত্ৰ কেইফুটমান এয়া নহৰু দিছোঁ কেঁচা খৰিচাখিনি দিবৰ বাবে মই এই জলকীয়াকেইটা কাটি লৈছোঁ প্ৰথমে সৰু সৰুকৈ এয়া কাটি লোৱা জলকীয়াখিনি মই ইয়াতে দি দিলোঁ
ইয়াত অলপ মই নিমখ দিছোঁ। কোনো মছলা মই এড নকৰোঁ, অকল নিমখ আৰু হালধিহে ইয়াত দিম। মছলা নিদিয়াকৈ বনোৱা খৰিচাৰ আচাৰখিনি মোৰ ইয়াত ৰেডি হৈ গ'ল। এইখিনি মই এটা বটলত ভৰাই দিম। এইখিনি আচাৰত মই কেঁচা তেল এড কৰিছোঁ। ইয়াত মই কোনো ভজা তেল ইউজ কৰা নাই।